ধুবুৰীত অসম আৰক্ষীৰ বিশাল ৰেলী স্বাধীনতা দিৱসৰ পূৰ্বে ধুবুৰী চহৰত আৰক্ষীৰ এক বিশাল ৰেলী উলিয়ায় ধুবুৰী আৰক্ষী ছাউনীৰ পৰা আজি আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱৰ নেতৃত্বত জনসাধাৰণক আস্থা প্ৰদানৰ উদ্দেশ্যে অসম আৰক্ষীৰ এক বিশাল ৰেলী উলিওৱা হয় ধুবুৰী চহৰৰ বিভিন্ন ৱাৰ্ডে ৱাৰ্ডে গৈ ধুবুৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত শেষ হয় ৰেলী এই ৰেলীত অসম আৰক্ষীৰ উপৰিও নতুনকৈ চাকৰি পোৱা কনিষ্টবলসকলে যোগদান কৰে কনফিডেন্স বিল্ডিং মেজৰ কাৰণে আমাৰ ইণ্ডিপেণ্ডেন্স ডে আহি আছে কাৰণে এইটো ৰুটিন এক্সাৰচাইজ আছে আমাৰ লগত আমাৰ পুলিচ ডি এফ অ' মানুহ আৰু 85 ৰিক্ৰুট কনষ্টেবলছ যিলোকে ট্ৰেইনিং লৈ আছে 20 আৱাৰ বিনা তেওঁলোকৰ এক্সপ'জাৰ কাৰণে আমাৰ ইয়াত দিয়া হৈছে ফিল্ড এক্সপ'জাৰ কাৰণে তেওঁলোকৰ লগত আমি টাউনত 1 ঘণ্টামান আমি এইটো এৰিয়া ডমিনেশ্যন কম কনফিডেন্স বিল্ডিং মেজৰ আমি লৈছোঁ সন্মুখত 15 আগষ্ট স্বাধীনতা দিৱস পালন কৰা হ'ব কিন্তু তাৰ পূৰ্বে বিদেশী পৰা জনতাই জেহাদী এজনৰ কানেকশ্যনত আপোনালোকে এগৰাকী মহিলাক ইতিমধ্যে আটক কৰিছে এই ঘটনাৱলী কিদৰে চোৱা হৈছে আৰু সকলো যিখিনি মিডিয়া পাৰ্চন আছে মই এতিয়ালৈকে মোৰ অফিচত ব্ৰিফ কৰি দিম বাকী মানুহ আহি আছে মই জনাইছোঁ তো সবকো এক সাথ মে অফিচ মে ব্ৰিফ কৰাই দিওঁ ঠিক আছে ধুবুৰীৰ পৰা জিতুমণি দাসৰ ৰিপৰ্ট মাই নিউজ এনি